আজিৰ পৰা দুদিন পূৰ্বে অসম অৰুণাচল সীমান্তৰ সমীপত পতঞ্জলী আয়ুৰ্বেদিক প্ৰাইভেট লিমিটেড কোম্পানীত কৰ্মৰত অমৰ বাহাদুৰ সোণাৰ নামৰ এজন ব্যক্তিক কৰ্মথলীৰ পৰা উভতি অহাৰ পথত নিৰ্মম যি হত্যাকাণ্ড সংঘটিত হৈছিল তাৰ প্ৰতিবাদত সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা সদৌ অৰুণাচল ছাত্ৰ সন্থা জনসংঘৰ্ষ সমিতি আৰু বহুতো মুখ্য বিষয়াৰ সহযোগত এক বৃহৎ প্ৰতিবাদী কাৰ্যসূচীৰ ৰূপায়ণ কৰা হয়। লগতে পতঞ্জলী নেতৃবৰ্গৰ লগত এক বৈঠকতো মিলিত হয়। ইতিমধ্যে অৰুণাচলৰ ইষ্ট কামেং জিলাৰ অতিৰিক্ত উপায়ুক্তই মৃতকৰ পৰিয়াললৈ নগদ 50,000 টকা আগবঢ়াইছে। কিন্তু ইয়াৰ বিপৰীতে পতঞ্জলী আয়ুৰ্বেদিক প্ৰাইভেট লিমিটেডৰ নেতৃবৰ্গই ৰাইজৰ দাবী মানি নোলোৱাত পৰিস্থিতি অতি জটিল হৈ পৰে। ফলত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চিৰুচা প্ৰশাসনে পতঞ্জলী ডাইৰেক্টৰ লগতে উপস্থিত থকা বাকী নেতৃবৰ্গকো চিৰুচা আৰক্ষী চকীলৈ লৈ যায়। মই উপস্থিত আছোঁ চিৰুচাৰ আৰক্ষী চকীৰ সন্মুখত। আজি যি ঘটনা হ'ল, যি আজি পতঞ্জলী ৱৰ্কাৰক যি আজি মাৰ্ডাৰ যি ঘটনা হ'ল, গতিকে ইয়াৰ সন্দৰ্ভত আজি বিষয়ববীয়াসকল আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম। ইহাকা জনসেৱা সংঘৰ্ষ সমিতি কা ভাইচ প্ৰেচিডেণ্ট হয় তো হাম ইহামে আমাৰা যো গোৰ্খা ষ্টুডেণ্ট ইউনিয়ন হয় আসাম কা আৰু আমাৰা যো ইহাকা অৰুণাচল প্ৰদেশ ষ্টুডেণ্ট ইউনিয়ন কা যো মেম্বাৰ্ছ লোক হয় আৰু আমাৰা যো কনষ্টিটুৱেঞ্চি কা যো ষ্টুডেণ্টছ হয় আৰু আমাৰা যো পাব্লিক হয় দোনো কমিউনিটি কা আজ আমলোক ইয়াৰ ইছলে জমা হোৱা হামলোক পতঞ্জলী মে যো আদমী মাৰ্ডাৰ হ'ল উসক জাস্টিস দিলানে কে লিয়ে হামলোক ইয়াৰ আয়া হয় জমা হোৱা আৰু হামলোক দোনো সমাজ যো মিলকে অন্ত তক উনকো জাস্টিস দিলানে কে লিয়ে কাম কৰেগা হামলোক। আৰু অভি যো জেসে ঘটনা হোৱা হে জেসে উসকো এৰেষ্ট কিয়া হে উসকা ওপৰ অভি আৰক্ষী লোক কিয়া বতা ৰহে পুলিচ লোক কিয়া বতা ৰহে অভি তক হামলোক নে ডিএসপি কো হামলোক নে ইয়ে বোলা হে কি জব তক জাস্টিস নে মিলেগা যো অমর বাহাদুর সোনার কো যো পতঞ্জলি কা যো ওয়ার্কার তা লেবার তা যো মর গিয়া উসকো জাস্টিস জব তক নে মিলেগা উসকো ইয়াহ সে বেল আউট নে করনা উসকো রিলিজ নে করনা। আর আপ কিয়া বলনা চাহেঙ্গে? হ্যাঁ, মে ইয়ে বলনা চাহুঙ্গা কি ইয়ে ইস চ্যানেল কে মাধ্যম সে যো হামারে ইয়াহ জিতনে ভি ইয়াহ কে সিজুসা কে জনজাতি আর অরুণাচল প্রদেশ যো কমিউনাল ভায়োলেন্স কিয়া গিয়া হ্যায় ইয়ে যো আসাম কে আর যো অরুণাচল কে যো কমিউনাল ভায়োলেন্স কিয়া গিয়া হ্যায় ইয়ে পতঞ্জলি যো প্রাইভেট লিমিটেড কম্পানি কে দ্বারা হুয়া হ্যায় আর ইয়ে অথরিটি ইয়ে ইস চিজ কো লেনে কে লিয়ে তৈয়ার নেই হ্যায় ইয়ে তনাব যো অরুণাচল আসাম মে কিতনে দিন সে ব্লকেট কে কারণ হামারে ইয়াহ কে নিবাসী হামারে ইয়াহ কে স্টুডেন্টস লোক কো বহুত তকলিফ মিল রহা হ্যায় আর যা হামলোগ পতঞ্জলি অথরিটি জব আজ ইয়াহ মে হামলোগ উন লোগ কো রিকোয়েস্ট কিয়া উন লোগ কো যো হামলোগ ইস কেস কা কুছ নির্ণয় লেনে কে লিয়ে আশ্বাসন দিয়া উন্হোনে রিকোয়েস্ট কিয়া লেকিন উন্হোনে উস চিজ কো নকারা হ্যায় ইসলিয়ে হাম অভি ইয়ে যো ইস চ্যানেল কে মাধ্যম সে যো ইয়াহ কে পুলিশ প্রশাসন আর জিতনে ভি অ্যাডমিনিস্ট্রেশন হ্যায় আর জিতনে ভি ইয়াহ কে হামে ইস চ্যানেল কে মাধ্যম সে ইয়ে অনুরোধ করনা চাহতা হুঁ কি ইয়ে যো অভি যো পতঞ্জলি কে ডাইরেক্টর যো অভি যো ইয়াহ পে অ্যারেস্ট কিয়া গিয়া উসে জেল সে নহীঁ নিকলনা চাহিয়ে ক্যুঁকি ইয়াহ মে জনতা বহুত আক্রোশ হ্যায় আগর ও আগর জেল সে ছুট কে নিকলতা হ্যায় বাহর মে আগর কুছ হোতা হ্যায় তো হাম রেসপন্সিবিলিটি নহীঁ লেঙ্গে আর ইসি কে চলতে হামারে ইয়াহ মে বহুত প্রবলমস টেনশন হো রহা হ্যায় আর ইস প্রবলম কা হল ইয়ে লোক দেনা নহীঁ চাহতে ইয়ে লোক বহুত অ্যাডামেন্ট হ্যায় ইয়াহ পে যো ভি কিয়া হ্যায় ইয়াহ মে পতঞ্জলি এক স্টেক হোল্ডার হামারে ইয়াহ কে সমাজ কিসি কো পুছতা নেই ইয়াহ মে লো নো ILP নো রেগুলেশন নো লেবল কুছ ভি চিজ ইয়াহ মে সিস্টেমেটিক নেই আর ইয়ে লোক হামেশা অটোক্রেটিক বনে পাওয়ারফুল মে পতঞ্জলি এক জেসে কি এক মহা কর্পোরেট হ্যায় বাবা রামদেব লোক হ্যায় যো ইয়াহ মে উন লোক অভি যো বিজেপি সরকার যো সেন্টার মে উসকে ইয়াহ কে হামেশা রোপ জমাতে উন লোক আর হামারে ইয়াহ কে ইন্ডিজিনাস কো যো ইয়াহ কে কমিউনাল ক্লাস হামেশা ইয়ে করবাতে আর ইয়ে সলিউশন কবি নেই দেতে আর আপনি যো পাওয়ার আর পজিশন ইয়ে গলত ইস্তেমাল কর রহা হ্যায় ইসলিয়ে ইয়ে জন আর ইয়ে হামলোগ কা ফাইট ফর দ্য জাস্টিস আর যো হামারে হামারে ভাই যো আসাম কে মরে হ্যায় উসকে জাস্টিস কে লিয়ে হাম ইস তরহ জারি করতে রহেঙ্গে। ধন্যবাদ। ঠিক আছে, মই এতিয়া জানিব বিচাৰিম আমাৰ আক্ষুৰ জি এছ আছে তেওঁৰ পৰা জানিব বিচাৰিম। হয় চাওক, প্ৰথম কথা আজি অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলত আজি পতঞ্জলীয়ে চিজুচা বুলি জগাডোখৰত ইণ্ডাষ্ট্ৰি খুলিছে, মাল্টিনেশ্যনেল কোম্পানী হয়। তাত আমাৰ একদম দুখীয়া ঘৰৰ লোক এজন আমাৰ স্বৰ্গীয় অমৰ বাহাদুৰ সোণাৰ তেখেত আজি ইয়াত কৰ্মসূত্ৰে আহিছিল। অহাৰ পিছত তেখেতে ঘৰ গৈ নাপালে, তেখেতৰ 4টা সন্তান আছে, সেই সন্তানকেইটা এতিয়া বাপেকৰ মুখখন চাই এতিয়াও ৰৈ আছে। এতিয়ালৈকে আপোনাৰ দাহ সংস্কাৰ হোৱা নাই, এতিয়ালৈকে সৎকাৰ কৰা হোৱা নাই লাষ্টৰ বৰ। এতিয়ালৈকে কোনো অথৰিটি পতঞ্জলীৰ ভিতৰত কাম কৰিছিল, পতঞ্জলীৰ দায়িত্ব আছিল, পতঞ্জলীৰ ৰেছপঞ্চিবিলিটি আছিল যে তেওঁলোক গৈ তাত কি হ'ল, কেনেকৈ হ'ল, কিহৰ কাৰণে হ'ল, কি কম্পেনচেশ্যনৰ কথা আহিব। মানুহৰ জীৱনত মানুহ ঘটনা ঘটি যায়, তাৰপিছতো আমি বাৰম্বাৰ
এদিন গল দুদিন গল আজি তিনদিন হৈছে তিনদিনৰ দিনাখনো আজিলৈকে তেওঁলোকৰ অথৰিটি আহি পোৱা নাছিল লাষ্টত আজি কি কৰিছে তেওঁলোক পুলিচ প্ৰশাসনৰ সহায় লৈ আজি তেওঁলোক আজি আমাৰ অৰুণাচল ইয়াত শিশু ছাৰ আইবিত আমি বহা হ'ল আজি গোৰ্খা ছাত্ৰ সন্থা তাত উপস্থিত আছিল আজি অল অৰুণাচল প্ৰদেশ ষ্টুডেণ্ট ইউনিয়ন উপস্থিত আছিল জনজাগৰণ জনসংঘৰ্ষ মঞ্চ আজি উপস্থিত আছিল আৰু লোকেল লিডাৰছ ইয়াত যিমান আছে আমাৰ শিশুছাবাসী অৰুণাচলবাসীৰ ৰাইজৰ যিখিনি আমি সহযোগ পালোঁ তাৰ কাৰণে প্ৰথমতে মই গোৰ্খা ছাত্ৰ সন্থাৰ মঞ্চৰ পৰা তেখেতসকলক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি অমৰ বাহাদুৰ সোণাৰ কোনো গোৰ্খা সম্প্ৰদায়ৰ মাত্ৰ নহয় আজি অসম সন্তান আছিলে আজি অসমৰ পৰা আজি কৰ্মসূত্ৰে আজি অৰুণাচলত আহোঁতে আজি প্ৰাণৰ প্ৰাণ আহুতি দিব লগা হৈছে আজি মাৰ্ডাৰ হৈছে 25টাকৈ ঘাপ মৰা হৈছে 25 ঘাপ বাৰ বাৰ মাৰি মাৰি আজি 25 ঘাপ মাৰি মানুহটো মৃত অৱস্থাত আজি নালাত পৰি থকা অৱস্থাত আজি পুলিচ প্ৰশাসনে তাত উদ্ধাৰ কৰি আজি লাষ্ট চমজাই দিয়াৰ পিছতো যেতিয়ালৈকে পতঞ্জলীৰ অথৰিটি আহি তাত কোনো ধৰণৰ হিউমিনিটি গ্ৰাউণ্ডত কোনো কথা নক'লে তেতিয়া আমি কি কৰিলোঁ আইবিত বহিবলগীয়া আমি বাধ্য হ'লোঁ আমি আইবিত বহা হ'ল আজি অৰুণাচলবাসী ৰাইজ আজি অৰুণাচলৰ ষ্টুডেণ্ট ইউনিয়নে আজি ইমান আজি অসমবাসী এজনৰ আজি তাত ইঞ্চিডেণ্ট হোৱাৰ কাৰণে তেওঁলোকে যিমানভাৱে আমাক সহায় সহযোগ কৰিছে তাৰ তেওঁলোকৰ কথা তেওঁলোকে আমাক ইমান ভালকৈ সহযোগ কৰাৰ পিছতো আমি এতিয়ালৈকে ছল্ভ কৰিব পৰা নাছিলোঁ আমাৰ যৌথভাৱে আমাৰ ডিমাণ্ড আছিলে যে হায়াৰ অথৰিটি আহিব লাগে হায়াৰ অথৰিটি আহি কিনে তেওঁলোকৰ এইটো যিটো কালপ্ৰিট যোনে মাৰ্ডাৰ কৰিলে মাৰ্ডাৰক ধৰিব লাগে তাৰপিছত কম্পেনচেশ্যন কৰিব লাগে চাৰিটা সৰু সৰু বাচ্চা আছে সেই বাচ্চাকেইটাৰ ভৰণ পোষণৰ কথা আছে ভৱিষ্যত আছে কালি সেই বাচ্চাকেইটা কালি আমাৰ হিউমেন ৰিচোৰ্চ হ'ব পাৰে কালি মানৱ সম্পদ গঢ় হ'ব পাৰে আমি গঢ়িব পাৰিম কিন্তু আজি বাপেক নথকা নিথৰুৱা ল'ৰা আজি ল'ৰা ছোৱালীকেইটা আজি কেনেকৈ পোহপাল দিব আমি সেই কথা চিন্তা কৰি আমি হিউমেনিটি গ্ৰাউণ্ডত আজি অমৰ বাহাদুৰ সোণাৰৰ কম্পেনচেশ্যনৰ কথা আমি কৈছিলোঁ কোৱাৰ পিছত আজি আই বিত তেওঁলোকে চিধা মুখেদি স্পষ্ট কৰি দিলে যে তেওঁলোকে কম্পেনচেশ্যন কৰিব নোৱাৰে দিব নোৱাৰে একো সহায় কৰিব নোৱাৰে আৰু তেওঁলোকৰ কথা ইগোষ্টিক তেওঁলোকৰ অহংকাৰত ডুব গৈছে আজি পতঞ্জলীৰ কৰ্তৃপক্ষ আজি পতঞ্জলীয়ে আজি বিভিন্ন ধৰণৰ আজি অসমত বিভিন্ন সম্পদ আজি আমাৰ অৰুণাচলৰ বিভিন্ন সম্পদ আজি তেওঁলোকে সংগ্ৰহ কৰি তাৰ পৰা তেওঁলোকে মুনাফা আদায় কৰি তেওঁলোকৰ নিজৰ বেংক বেলেঞ্চ বঢ়াইছে তেওঁলোকে আজি বিভিন্ন ধৰণৰ কামবিলাক কৰিব বিচাৰিছে কিন্তু তাৰপিছতো আজি আমাৰ অৰুণাচলৰ আৰু অসমৰ সম্পদ কাঢ়ি লৈ যোৱা মানুহ তেওঁলোকে আমাৰ মানুহ যেতিয়া হত্যা কৰা হয় তেওঁলোকৰ আণ্ডাৰত যেতিয়া কাম কৰিব আহে তেতিয়া আমাৰ মানুহ হত্যা হয় প্ৰাণৰ কোনো ছিকিউৰিটি নাই প্ৰাণৰ কোনো তেওঁলোকৰ নিৰাপত্তা নাই জীৱনৰ কোনো নিৰাপত্তা নাই প্ৰথম কথা পতঞ্জলীৰ আণ্ডাৰত যিমান মানুহ কাম কৰে সকলোৱে জীৱন আৰু নিৰাপত্তা সম্পত্তিৰ নিৰাপত্তা দিব লাগিব দুই নম্বৰ কথা অমৰ বাহাদুৰ স্বৰ্গীয় অমৰ বাহাদুৰ সোণাৰৰ কম্পেনচেশ্যনৰ কথা আহি পৰিছে তাত সেইটো তেওঁলোকে দিব লাগিব যিখিনি পাব্লিক ডিমাণ্ড সেই পাব্লিক ডিমাণ্ডখিনি তেওঁলোকে ফুলফিল কৰিব লাগিব অন্যথা এই আন্দোলন আজি আমি যৌথভাৱে যি ষ্টাৰ্ট কৰা হৈছে অল অৰুণাচল প্ৰদেশ ষ্টুডেণ্ট ইউনিয়ন আজি ইয়াৰ বিভিন্ন স্থানীয় সংগঠন আছে আজি জনসংঘৰ্ষ মঞ্চ আছে আজি আমি গোৰ্খা ছাত্ৰ সন্থাৰ মঞ্চৰ পৰা স্পষ্টকৈ ক'ব বিচাৰিছোঁ যেতিয়ালৈকে সেই বিষয়টো শেষ নহয় যেতিয়ালৈকে তেওঁ ন্যায় নাপায় অমৰ বাহাদুৰ সোণাৰে যেতিয়া পৰিয়ালে যেতিয়ালৈকে ন্যায় নাপায় তেতিয়ালৈকে অসমত পতঞ্জলীৰ কোনো আমি তাত কোনো ধৰণৰ পতঞ্জলীক আমাৰ মানুহ কোনো ধৰণে সহায় সহযোগ কৰিব নোৱাৰিব আৰু মই এই ভিডিঅ' ক্লিপৰ থ্ৰুৱেদি এই চেনেলৰ থ্ৰুৱেদি এই ভিডিঅ' ক্লিপৰ থ্ৰুৱেদি এটা আহ্বান কৰিব বিচাৰিম অসমত আৰু ভাৰতবৰ্ষত যিমান জেগাত আমাৰ পতঞ্জলীত আমাৰ মানুহ গোৰ্খা সম্প্ৰদায় নেপালীভাষী গোৰ্খা সম্প্ৰদায়ৰ মানুহ কৰ্মৰত হৈ আছে সকলোৱে তেওঁলোকে কৰ্মৰ পৰা বিৰতি ল'ব লাগে কাৰণ পতঞ্জলীত কাম কৰিলে জীৱনৰ নিৰাপত্তা নাথাকে চিৰুচাৰ পৰা পৰাগ শইকীয়াৰ ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ অসম।